প্ৰথমে নমস্কাৰ জনাই পুনৰ স্বাগতম মোৰ অন্য এটি বিদ্যালয়। আজি মই আহিলোঁ আমাৰ গাঁৱৰ আমাৰ ঘৰৰ নিচে কাষত থকা বুঢ়ীদিহিং নদীলৈ। এয়া দেখিব পাইছে বুঢ়ীদিহিং নদীখন মই সৰুৰ পৰাই দেখি আহিছোঁ, কাৰণ গাঁৱৰ একদম লাগি আছে ঘৰৰ ওচৰতে। যেতিয়া মই যায় তেতিয়া মোৰ লাগি আছে, দেখি থাকোঁ। এটা কথা লক্ষ্য কৰিছোঁ, মানে এয়া দেখিব পাইছে যিটো খহনীয়া গৰা খহনীয়া দিন ধৰি দিন জুৰি জুৰি বাঢ়ি আহি আছে। আগত কোন লগত আছিল যিহেতু মই কৈছিলোঁ গৰা খহনীয়া বাঢ়ি আহি আছে। এতিয়া এনেকৈ যদি খহি থকা হয় তেন্তে আৰু কিছু বছৰ পাছত এই যে দেখিছে এইটো পইণ্টটো মই যিটো দেখাইছোঁ সেইটো হৈছে মেইন আলি। যিটো মেইন আলিটো এনেকৈ গৈ চিধা এনেকৈ গৈ আছে, তো পাবলৈ বেছি বছৰ আৰু নালাগিব। নদীটোক আমাক যদি ইয়াতে বান এটা বান্ধি দিয়া হয় তেন্তে হয়তো চাগে গাঁৱৰ ৰাইজৰ বহুতো সুবিধা হ'ব। গৰাখহনীয়া দিন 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 জুৰি জুৰি বাঢ়ি আহি আছে। এয়া চাওক, আগতে ইয়াতো মানুহ খেতি কৰিছিলে। এয়া চাওক, এয়া পথাৰৰ আলি যিটো দেখিব পাইছে, এইটো আলি এনেকৈ আলি আছিলে, ইয়াতো খেতি কৰিছিলে। কিন্তু নদীৰ গৰাখহনীয়াৰ ফলত অসম চৰকাৰলৈ আমাৰ সদৌ পাৱমুখবাসী আৰু মোৰ ফালৰ পৰা এটাই আহ্বান যে অতি সোনকালে ইয়াৰ গৰাখহনীয়া ৰোধৰ কিবা ব্যৱস্থা কৰি দিয়ে যেন, মানে আৰু খুব কম বছৰৰ ভিতৰতে এই নদীখন গৈ ৰাস্তাত লাগিব।